हेलो दोस्तों, आज आम note8 रिस्टार्ट प्रब्लेम और लगते यार ग्लास तो काटिंग दिशा कास्टमारे चाई लो ग्लास काटिंग और रिस्टार्ट प्रब्लेम दुटा के ठीक करे ग्लास खूबे पातल है सो खोलोते साइड धुनिया हिट मारि लब तरह लाहे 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 प्लास्टिक एखने धुनिया साइड तो खुली दिबा मोबाइल तो खोलार आगत सदाय सावधान हब जाते कास्टमार कोनो कमप्लेन नापाय यारे जिखन पिछफाले ग्लास लगी आछे काम तो बेसि फास्ट नकरिब कारण काम तो फास्ट हले काम तो बेया हब ग्लास खानो फाटा चान्स थाके এই কারণে লাহে লাহে করব যাতে কাস্টমার কোনো কমপ্লেন না করে কি মোবাইলের গ্লাস না এবার সেটটো অন কৰি চাওঁ ডিসপ্লেটো কিবা ভাঙিছে নেকি ৰিস্টার্ট প্ৰব্লেমটো আছে সেইটো পিছত ঠিক কৰিম ফাৰ্ষ্ট টাইম ডিসপ্লেটো কাটিং কৰোঁ তাৰপিছত ৰিস্টার্ট প্ৰব্লেমটো ঠিক কৰা যাব এতিয়া আমি ফোল্ডাৰটো আস্তে আস্তে খুলিম ফোল্ডাৰটো খোলাৰ আগত স্পিকাৰৰ পাত্ৰটো উঠাই ল'ব লাগিব তেতিয়া ফোল্ডাৰটো আমি ডিসপ্লেটো খুলিম ফ্ৰেমৰ পৰা যেতিয়া ডিসপ্লেটো খোলা যায় বহুত আঠা লাগি থাকে সেইকাৰণে ডিসপ্লেটো খোলোতে সদায় বহুত সাৱধান হ'ব লাগে আৰু বহুত ভাঙিছে ডিসপ্লেটো খোলাটো টানে হ'ব চাই লওক ডিসপ্লে নাভাঙিব লাগে চেষ্টা কৰোঁ আৰু যি কৰি আছোঁ আপোনাৰ আগত লাইভ দেখাই আছোঁ এতিয়া ফোল্ডাৰটো কাটিং কৰাৰ আগত জৰুৰী কাম এটা কৰিব ফোল্ডাৰটোৰ চাইডত যিটো গ্লু লাগি থাকে আঠা লাগি থাকে সেই আঠাটো এখনেৰে ধুনীয়াকৈ ৰুকিব নহ'লে কি হ'ব ডিসপ্লে গ্ৰাফিক্সটো কাটা যাব সেইকাৰণে আগতে ধুনীয়াকৈ চাফা কৰি ল'ব তাৰপিছত কাটিং কৰিব নহ'লে গ্ৰাফিক্সটো কাটা যোৱাৰ বহুত চান্স থাকে কাটিং ডিসপ্লে যেটা মেইন পাত্তা এডাল আঠাটো এৰাওঁতে সাৱধান হ'ব কাৰণ এই পাত্তাটো চিঙা বহুত চান্স থাকে আৰু এই পাত্তাটো খোলোতে তাত কোনো ধৰণৰ লিকুইড দিব নোৱাৰোঁ আৰু ডিসপ্লেত গ্ৰাফিক্সো নহয় এতিয়া ডিসপ্লে আঠাটো ধুনীয়াকৈ চাফা কৰি দিওঁ তাৰপিছত কেনেকৈ ফটো এডিটিং কৰোঁ কেনেকৈ ইয়াৰ ওপৰত গ্লাছ ল'ব তাকে চাওঁ দাদা আমি নাচাওঁ এইটো গম নাপাম নহয় সিহঁতৰ চাই এনেকৈ চাফা কৰি এতিয়া এবাৰ চেক কৰোঁ ডিসপ্লেটো ভালে আছে ঠিক আছে ডিসপ্লে আৰু ইয়াৰ ওপৰত গ্লাছ ফিটিং কৰিম
যে প্ৰব্লেম হৈছে বহুত, মোবাইলটো